বাইতাই চাপা কৰিছে দেই আৰু আৰু আদি আদি লাগ অ পুরা কাম কৰি দিছে দেই আয়ক হৈ গল হাই নমস্কাৰ পুনৰ স্বাগতম জনাইছো আপোনালোক সকলোকে মোৰ অইনে টিভি দেলে আজি ঘৰলৈ গৈছিলো এতিয়া আহিলো দেখিছো মায়ে কিবা কিবি দেৰ পিঠা বনাই থৈছে মানে আমাৰ ঘৰত আলহী আহিছে বৰমণি আহিছে সেইটো কাৰণে নানা ৰকমৰ পিঠা বনাইছে আপোনালোক দেখাম এয়া এইটো মানে কি পিঠা হয় টাৱা পিঠা আৰু এইফালে জোনবিৰি পিঠা এইটো জিনবিৰি নহয় এইটো কিবা কয় আমি আনারকলি আৰু এইফালে ফুৰি এইটো আনারকলি বনাই থৈছে এইটো কি কাৰণে আনারকলি কওঁতে গম নাপাওঁ আনারকলি বুলি জানো আৰু তাৰপিছত আৰু এইফালে ঠেকুৱা বনাইছে ইমানে পিঠা বনাইছে মানে বৰমাহঁতক খোৱাৰ কাৰণে মিনিজ হাতেৰে মায়ে ইমান কষ্টকে বনাইছে আজি বেয়া একদম ডিঙি খজুৱাই মোৰ কাহ হৈ আছে ভাল হোৱা নাই আৰু এইফালে মই আহি পাই চাহ বনাই দিছোঁ বৰমাহঁতৰ কাৰণে গাখীৰ চাহ বনাইছোঁ ইয়াতে লগাইছোঁ মই আদা এক টুকুৰামান লগাইছোঁ গাখীৰ চাহ আৰু আধা লগাই খালে বহুত ভাল হয় টেষ্ট মানে একদম মোৰ ফেভৰেট চাই আৰু গাখীৰ চাহৰ লগত আদা লগোৱা ধুনীয়া চাহ উঠলি আছে এতিয়া চাহটো বাকি লওঁ চাহ বাকিছোঁ আৰু আলহী খাবলৈ পিঠা বনাইছা আকৌ নালুগি আজি এই ডাঞ্চাৰ পৰা এইফালে বৰমন আহিছে মায়ে মানে বিহু লাষ্ট আৰু বনোৱা শেষ হ'ল আজি মায়ে এইফালে ইমাৰজেঞ্চি বনালে আৰু তাজা তাজা এইফালে আমাৰ ভাইটি মিঠা অঁ বোলে চাহ খাব হৈছে আৰু সন্ধিয়া চাই দেই আমাৰ সন্ধিয়াৰ চাহ কিন্তু ভাল লাগিছে চাহটো মই বনাইছো পিঠা খাবা আৰু পিঠা খাবা আছে পিঠা আছে লাজ নকৰাকে কি লাজ কৰিব লাগে খোৱাত ন কোনে কোনে লাগে পিঠা লৈ লওক লাজ কৰিব নালাগে খোৱাটো কি লাজ কৰিব লাগে লাগে ভাইটি পিঠা পিঠা দিম তোমাৰ লৰমান পিঠা দিম তোমাৰ কিবা কিবি মাহঁতে ইয়াতে আলোচনা কথা পাতি হাঁহি ফূৰ্তি কৰি আছে এই প্ৰজ্ঞাৰ মাৰ লেখীয়া আমাৰ মাৰ চেহেৰা এইটোৱে কমেণ্ট কৰি আছে মিষ্টেক কৈ চৰলা চৰলা অঁ চৰলা কুমকুম ভাইগ মাক কমেণ্ট কৰি আছে মানে বৰমনে কিবা কুমকুম বাইগৰ প্ৰজ্ঞাৰ মাকৰ লেখীয়া এতিয়া আমাৰ ছেকেণ্ড টাইম চাই আমি লাল চাই খাম ইহঁতক গাখীৰ চাহ দিছোঁ এতিয়া আমি ইহঁতৰ লগতো লাল চাহ খাম আৰু এতিয়া লাল চাহ খাম লাল চাহ কোনে কোনে খাব আহিব নোৱাৰো শুকুতি মাৰিব নোৱাৰো এনেকুৱা মানে ভিতৰুৱা যখন লাল চাই লগত গাখীৰ চোৱাক গাখীৰ কোৱা কাবত দি কেনেকে হৈ গল কি পিঠা আছিল এইটো আনাৰকলি আনাৰকলি পিঠাটোৱে খাই চাওঁ মায়ে বনাইছে আজি
মান ধুনিয়া কয় খাইছ না মমরা ও বিছৰ বস্তু কি বহুত ভাল লাগে ফটো দে মনত পৰিছে মোৰ ফটো দে মটো তিনি মাই গাত মাৰা দে মজা হৈছে আছে বিছৰ নাৰিকল সুজি মন ধুনিয়া হৈছে খাবলে গুলবৰাৰ অপাৰেশ্যন নকৰা ল দে মাতি কিনি খোৱালে এইটো বহুত বহুত ধন্যবাদ বিশ্বজিৎ ভাই ঘৰতে বহুত আমি একেলগে বহুত দিনৰ পিছত খাইছোগে ভাল লাগিছে মই ইমানখিনি সময় নাপাওঁ ব্যস্ত থাকো কিন্তু আজি কিন্তু লগ কৰি একেলগে বহি খালো ভাল লাগিলে আৰু এইটোকে খালো আৰু আমি এতিয়া ইয়াতে যাব ওলাইছে ডান্সাৰ আৰু মিষ্টাৰ বাৰ্মানে যাব ওলাইছে আৰু এইফালে বেটা ইমান আমনি কৰিছে মোক এইফালে বুকি আছে পিছফালে আছে বাই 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 দেই গৈ আছে ইয়াতে আৰু আজি দিনটো ডান্সাৰ আৰু বৰ্মন আহিলে চাহটা খোৱালো তাৰপিছত ইহঁতে গ'ল ভিডিঅ'টো প্লিজ আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে ইমান মৰম চেনে দিছে আৰু এনেকৈ আগলৈ আগুৱাই যাবলৈ মৰম দিব চেনে দিব আপোনালোকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম বাই বাই